আপুনি এইফালে গুগল পে ফোন পেৰ জৰিয়তে মোবাইল ৰিচাৰ্জ কৰা সময়ত দুটকা তিনি টকাকৈ এক্সট্ৰা পেমেণ্ট কৰি আছে আৰু মই আনফালে এই দুটা এপ ব্যৱহাৰ কৰি ৰিচাৰ্জ কৰাৰ সময়ত এক্সট্ৰা পইচা দিয়াটো বাদেই দিয়ক ওলোটা ৰিচাৰ্জ কৰি এই এপৰ পৰা 5000তকৈ অধিক টকা কেশ্ববেক হিচাপে লাভ কৰিছোঁ আৰু মই থাকোঁতেনো আপোনালোকক এই এক্সট্ৰা পইচা কিয় খৰচ কৰিব দিম এপকেইটাৰ কথা আপোনালোককো জনাই আছোঁ লগতে এই এপকেইটা সম্পূৰ্ণ সুৰক্ষিত আপুনি কোনো ভয় কৰিব নালাগে যদিহে এতিয়ালৈকে আপুনি মোক ফলো কৰা নাই তেনেহ'লে ফলো কৰি ল'ব পিছলৈ এনেকুৱা ভিডিঅ' দিলে আপুনি গমেই নাপাব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনাৰ ফেমিলি মেম্বাৰৰ লগতে লগৰবোৰকো এই এপকেইটাৰ বিষয়ে জনাই দিয়ক প্ৰথম এপটি হৈছে এমেজন শ্বপিং কৰিবলৈ নিশ্চয় আপোনালোকে এমেজনৰ ব্যৱহাৰ কৰে কিন্তু এমেজন এপৰে আন এটি সুবিধা হৈছে এমেজন পে মোবাইল ৰিচাৰ্জ ডি টি এছ ৰিচাৰ্জ ইলেক্ট্ৰিচিটি বিল গেছ চিলিণ্ডাৰ বুকিং এইবোৰ বহুতো পে'মেণ্ট কৰি আপোনালোকে কেশ্ববেক আৰ্ণ কৰিব পাৰে মই এমেজন পে'ৰ ব্যৱহাৰ কৰি আজিলৈকে 5000তকৈ অধিক টকা কেশ্ববেক ইনকাম কৰিছোঁ এমেজন পে'ৰ ৰিৱাৰ্ডছ অপশ্যনত আহিলে আপোনাৰ বাবে থকা কিছুমান স্ক্ৰেচ কাৰ্ড পাব আৰু ইয়াতে যিবোৰ অফাৰ থাকিব সেইবিলাক আপোনালোকে কালেক্ট নাও অপশ্যনত ক্লিক কৰি এক্টিভ কৰিব পাৰে ইয়াত চাওক মোবাইল ৰিচাৰ্জত আপুনি সৰ্বোচ্চ 100টকালৈ কেশ্ববেক হিচাপে লাভ কৰিব আন এটি এপ হৈছে ক্ৰেড ক্ৰেডতো আপুনি বিল পে'মেণ্ট ৰিচাৰ্জ এইবোৰ কৰি কেশ্ববেক আৰ্ণ কৰিব পাৰে লগতে ৰিৱাৰ্ডছ অপশ্যনত ক্লিক কৰি ফ্লিপকাৰ্ট এমেজন এনেকুৱা বহুতো ৱেবছাইটত বহুতো ভাল ভাল অফাৰ লাভ কৰিব পাৰে গতিকে এতিয়াৰ পৰা মোবাইল ৰিচাৰ্জ কৰিবলৈ আপোনালোকে গুগল পে' ফোন পে' ব্যৱহাৰ নকৰিব এই দুটা এপ ব্যৱহাৰ কৰক আৰু আপোনাৰ বাবে থকা অফাৰসমূহ লাভ কৰক